21 শতিকা হৈছে আধুনিকীকৰণৰ যুগ। যোৱা এক দশক ধৰি প্ৰতিটো ক্ষেত্ৰতে দ্ৰুতগতিত বিকাশ সম্ভৱ হৈছে। এই আধুনিকীকৰণৰ বাবে ব্যৱহৃত শক্তিৰ বিকল্প উৎস উদ্ঘাটনৰ চেষ্টা চলোৱা হৈছে। সৌৰশক্তি সেই বিকল্প উৎসসমূহৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ আৰু সহজলভ্য হিচাপে বিবেচিত হৈছে। এই সৌৰশক্তি ব্যৱহাৰ কৰি হাৰিয়ানাৰ এখন চৰকাৰী বিশ্ববিদ্যালয়ে দেখুৱাইছে উৎকৃষ্ট নিদৰ্শন। ৰোহতকৰ মহৰ্ষি দয়ানন্দ বিশ্ববিদ্যালয়ে জেকছন নামৰ কোম্পানীটোৰ সহযোগত ইতিমধ্যে স্থাপন কৰিছে দুটা ডাঙৰ 500 কিলোৱাটৰ প্ৰকল্প। বিশ্ববিদ্যালয়খনে ইয়াৰ জৰিয়তে কেৱল খৰচ কম কৰাই নহয়, ইয়াত উৎপাদিত বিদ্যুৎ বিক্ৰী কৰি উপাৰ্জনো কৰিবলৈ সক্ষম হৈছে। ইলেক্ট্ৰিচিটি যি কনজিউম হাম কৰি ৰহে হ্যায় वो तो हम बना ही रहे हैं यहाँ पे। इसके साथ साथ जैसे जिस दिन वर्क टीचिंग लोड हमारा कम है, वर्किंग आवर्स कम है, जिस टाइम पे उस टाइम पे यूज नहीं कर रहे हैं, तो हम ट्रांसफर कर रहे हैं इलेक्ट्रिसिटी डिपार्टमेंट ऑफ हरियाणा को, सो दैट के वे उस सप्लाई को कहीं और डिस्ट्रीब्यूट कर सकें। মহৰ্ষি দয়ানন্দ বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক গুলচনলাল তানেজাই জনোৱা মতে বিশ্ববিদ্যালয়খনত এতিয়ালৈকে 1 মেগাৱাটৰ সৌৰ প্ৰকল্প স্থাপন কৰা হৈছে। ভৱিষ্যতে অতিৰিক্ত আৰু 1 মেগাৱাট সৌৰ প্ৰকল্প স্থাপনৰ পৰিকল্পনা কৰিছে তেওঁলোকে, যাতে বিশ্ববিদ্যালয়খনে বিদ্যুৎ বিভাগৰ পৰা বিদ্যুৎ ক্ৰয় কৰাৰ প্ৰয়োজন নাথাকে। जो ये जो अभी हमने लगा रखा है ये यूनिवर्सिटी की बिल्डिंग्स की छतों पे लगा रखा है, और अभी भी कई छत खाली पड़ी हैं, तो उसको इस तरह से यूज़ कर सकते हैं। और उस पर हम एक कमेटी ऑलरेडी कंस्टिट्यूट की गई है कि एक्सप्लोर करें पॉसिबिलिटी की किस तरह से कैसे। বিশ্ববিদ্যালয়খনত বিদ্যুৎ বিভাগে শক্তি যোগান ধৰে যদিও সৌৰ প্ৰকল্পয়ো বিদ্যুৎ শক্তি উৎপন্ন কৰে। বিদ্যুৎ বিভাগে যোগান ধৰা 10,000 ইউনিট বিদ্যুৎ বিশ্ববিদ্যালয়খনে ব্যৱহাৰ কৰে যদিও তেওঁলোকে নিজাকৈ সৌৰ প্ৰকল্পৰ দ্বাৰা 12,000 ইউনিট বিদ্যুৎ উৎপন্ন কৰে। সৌৰ প্ৰকল্পৰ দ্বাৰা উৎপন্ন হোৱা অতিৰিক্ত 2 ইউনিট শক্তি বিদ্যুৎ বিভাগলৈ প্ৰেৰণ কৰা হয়। ইয়াৰ ফলত বিশ্ববিদ্যালয়ৰ বিদ্যুৎ বিলৰ এটা অংশ ৰেহাই দিয়ে বিদ্যুৎ বিভাগে। আনহাতে শিক্ষাৰ্থীসকলেও বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ এই পদক্ষেপৰ শলাগ লৈছে। यहाँ जो काफ़ी सारी एम्प्टी बिल्डिंग्स हैं, वहाँ पे सोलर प्लांट्स लगाए गए हैं, जो मुझे लगता है कि काफ़ी सस्टेनेबल डेवलपमेंट के लिए, यूनिवर्सिटी की स्टूडेंट्स के लिए काफ़ी बेनिफिशियल है, और काफ़ी हेल्प मिलेगी बाकी बिल्डिंग डेवलप करने के लिए एमडीयू की, और काफ़ी सारा फैसिलिटेट करने के लिए स्टूडेंट्स को। তেওঁলোকৰ মতে সৌৰশক্তিৰ প্লেট লগোৱাৰ ফলত বিশ্ববিদ্যালয়ৰ খৰচ বহু পৰিমাণে কমিছে আৰু উপাৰ্জনো হৈছে। ইয়াৰ দ্বাৰা বিশ্ববিদ্যালয়খনৰ উন্নয়ন হোৱাৰ লগে লগে শিক্ষাৰ্থীসকলৰো সুবিধা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত, অসম। এনে ধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।